Sister Masala presents Mur Pakghar, presented by Sister Masala, Harbosresta Guri Masala. দুহাততে দিশা মুখ ফুল ভাষা নাই মোৰ উলগৰে জীৱনৰ দিশা সুপাহী পাহি মেলি যেন উৰিবলৈ পাহি মেলি যেন উৰিবলৈ নমস্কাৰ প্ৰিয় দৰ্শক মই নিশিতা গোস্বামীয়ে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ চিষ্টাৰ মছলা প্ৰেজেন্স মোৰ পাকঘৰলৈ আশা কৰোঁ আমাৰ আগৰ খণ্ডটি আপোনালোকে উপভোগ কৰি নিশ্চয় ভাল পালে আচলতে এয়া পূজা আহি পাইছেহি শাৰদীয় দুৰ্গোৎসৱ ইছ কেনেকৈ যেন মনটো ভাল লাগে নহয় আৰু পূজাৰ সময়ত আমাৰ গান নাচ আৰু কি কওকচোন বঢ়িয়া বঢ়িয়া খানা সেইকাৰণে আমি তৈয়াৰ কৰিছোঁ আমাৰ এই সুন্দৰ জুহাল আমাৰ পাকঘৰ প্ৰিয় দৰ্শক আজি মোৰ এই পাকঘৰলৈ আমি এনে এগৰাকী ব্যক্তিক আমন্ত্ৰণ জনাই আনিছোঁ আপোনালোকেও ভাল পাব শুনি সেইগৰাকী ব্যক্তি এগৰাকী খাদ্য বিশেষজ্ঞ আৰু বাইদেৱে আচলতে ৰাষ্ট্ৰীয় পৰ্যায়তো বহুতো কাম কৰিছে আৰু তেওঁ গৱেষণাও কৰি আছে খোৱাৰ বিভিন্ন ধৰণৰ খোৱাৰ ওপৰত গতিকে বাইদেউক এবাৰ ফোন কৰোঁতে বাইদেউ আহিম বুলি ক'লে সঁচাকৈ খুব ভাল লাগিছে মই আপোনালোকক চিনাকি কৰি দিব বিচাৰিছোঁ আমাৰ সকলোৰে মৰমৰ মিতালী বাইদেউ নমস্কাৰ বাইদেউ আজি আমাৰ এই পাকঘৰলৈ আপোনাক ভাল লাগিছে খুব ভাল লাগিছে মানে মোৰ বহুত সৰুকালৰ স্মৃতি আহি মনত পৰি গৈছে আইতাৰ জুহালখনলৈ মনত পৰি গৈছে কিন্তু এতিয়া আমাৰ নাই তেনেকুৱা সময়ো নাই কাৰো আৰু ঘৰবিলাকত তেনেকুৱা মানে সমস্যা কিছুমান আছে সেইকাৰণে নোৱাৰি কিন্তু মই খুব ভাল লাগিছে এইটো বিশেষকৈ যিটো কৰিছা তোমালোকে খুব ভাল লাগিছে ধন্যবাদ বাইদেউ আপুনি আজি আহিলে সেইটোৱে আমাৰ কাৰণে ডাঙৰ কথা আৰু এটা বস্তু আপুনিতো খোৱাৰ ওপৰত আপুনি গৱেষণা কৰি আছে আপুনি এগৰাকী বিশেষজ্ঞ আমি সকলোৱে জানো আৰু ইমান ভাল ভাল আপুনি শ্ব'জবিলাক কৰিছে কিন্তু তাতোকৈ ডাঙৰ কথা আপোনাৰ যিটো টেলেণ্ট মানে যে মই দৰ্শকসকলক ক'ব বিচাৰিছোঁ বহুতে জানেই চাগে তথাপিও যে বাইদেউৱে বাইদেউক আচলতে আমি প্ৰিপেয়াৰ কৰি দিব নালাগে মানে আমি আয়োজন কৰিব নালাগে আমি খোৱা গোটাই দিব নালাগে যে এইখিনি এইখিনি দিছোঁ বাইদেউৱে বনাব তেনেকুৱা কথা নহয় বাইদেউৰ ঘৰত যিয়ে থাকক সেইটোৱে এনেকুৱা এটা বস্তু বনাই দিয়ে মই অকণমান দিন আগতে এই আমাৰ আৰম্ভ শ্বুটিং আৰম্ভ হোৱাৰ আগে আগে মই বাইদেউৰ লগত বহি আছিলোঁ বাইদেউ অথনি মোবাইলটো পিটিকি পিটিকি কৈছে মই নহয় ঘৰতে তিতা কেৰেলাৰ বিস্কুট বনালোঁ মই কৈছোঁ হাঁ তিতা কেৰেলাৰ বিস্কুট বনালে বাইদেউক হেনো কোনোবাই চেলেঞ্জ দিলে আৰু বাইদেউ ভাবিলে যে কেনেকৈ বনাওঁ লগে লগে তেওঁৰ আইডিয়া আহি গ'ল অমুকটো দিব তমুকটো দিব তাৰপৰা বস্তু আনিব তমুকটো শুকুৱাব গপচত বনাই একদম ৰেডি কৰি দিলে গতিকে বাইদেউ তিতা কেৰেলাৰ বিস্কুটটো কেনেকৈ তিতা কেৰেলাৰ বিস্কুট সেই মোক চেলেঞ্জ এটা দিলে যে নেশ্যনেল লেভেলৰ পৰাই তেনেকৈ গ্ৰুপ এটাই মই 10টা মানে 12টাত মই দেখুৱাব লাগিব 10টাত মোৰ মানে পটককৈ মনলৈ মই বেক নকৰোঁ কিয় কুকিজকেইটামান তেনেকৈ তাৰপিছত ভাবি আছোঁ পিনাট বাটাৰ আছেনে নাই পাকঘৰত ফ্ৰিজটোত খুলিলোঁ আছে একদম ইনষ্টেণ্ট পটককৈ তিতা কেৰেলাটো মই প্ৰথমে ধুই ৰেচিপি ক'ব লাগিব জানো নালাগে নালাগে আপোনাৰ ছিক্ৰেট হেৰি ৰেচিপি এইটো আচলতে তিতা কেৰেলা বুলি ক'লে আমি তিতাটোৱে ভাবোঁ ন তিতা তেনেকৈ মই বহুত চেলেঞ্জেই কৰিছোঁ আমাৰ কলডিলেদি মই চিজ কেক বনাইছোঁ তেতিয়া যিটো নৰ্থ ইষ্ট তোমাৰ নৰ্থ ইষ্টৰ এটা গ্ৰেট টেলেণ্ট গ্ৰেট চেফৰ এটা কম্পিটিশ্যন 2016ত হৈছিল মই এণ্ট্ৰি মাৰিছিলোঁ তেনেকৈ সোমাইছোঁ মই কলডিলৰ চিজ কেকটো বনাই তাৰপিছত ছেকেণ্ড মই তাতে ইনষ্টেণ্ট মোক বনাব দিছিলে বহুত কেইবাবিধৰ বস্তু চবেই বহুত বেলেগ বেলেগ বনাইছে চিকেন মাছ তাছ মই মানে পটককৈ মোক আজি যি এই ক্ষেত্ৰটোত যোনে আগবঢ়াই দিছে মোৰ মানে ফ্ৰেণ্ডজনী ডেইজি আহমেদ তাই মানে মোক মই তাইক সুধিলোঁ যে মই এনেকৈ এটা ডেজাৰ্ট বনাম কৰিছোঁ তাই কৈছে বহুত ৰিক্স আছে মই কৈছোঁ ৰিক্সটো ল'বই লাগিব লাইফত কিবা এটা কৰিব লাগিলে মই গৈছোঁ গৈ মই মোৰ কাষতেই মোৰ লগত যিগৰাকী আছিলে সেইগৰাকীয়ে চিকেন টিকেনৰ বনাই আছে মই ডেজাৰ্ট কেনেকুৱা এটা কম্বিনেশ্যন মই বনালোঁ তাতে 20 মিনিট সময় দিছিলে ঢেকীয়া শাকৰ পায়স বনাইছিলোঁ ঢেকীয়া শাকৰ পায়স বাপৰে সেইটোক দি পেলাই মই ফাইনেললৈ গৈছিলোঁ তাত চেফ সব্যসাচী গোড়াইহঁত আহিছিলে তাজীবান তাত হৈছিলে নিজে তাতেও বনাইছিলোঁ চকুমুজি মোক একদম মাষ্টাৰ চেফৰ নিচিনা প্ৰগ্ৰামবিলাক হৈছিলে
ভাল লাগিছিলে অভিজ্ঞতা ন অভিজ্ঞতা হেবিলাক এটা এটা আৰু আপোনাৰ আসলতে আমাৰ মানে তেনেকে পটককে এটা এটা সাপোজ ঢেকিয়া খাকৰ পায়খৰ কথা কলে ঢেকিয়া খাকৰ পায়খটো মই ভাবিবলৈ মোক শক্তি লাগিব তা মানে সেখিনি কনফিডেন্স বা সেখিনি জি হয় হব মই রিস্ক লৈছিলোঁ কিন্তু খাবলৈ ভাল হৈছিল ভাল হৈছিল ভাল হৈছিল আৰু হেতুৱে আপোনাক আসলতে আজি এনে কৈ ইমান দূৰ আপুনি আগুৱাই গৈছে কাটো যেটো পাইছো সবৰে পৰা আৰু তেনেকে জাজ বিলাকৰ পৰা পাইছিলোঁ হয় তেনেকে এতিয়া মকে জাজ কৰিব মাতে মোৰ বহুত টিকটাৰিও লাগে তেতিয়া ইমানখিনি পৰ্যায় পাবলৈ হোৱা নাই এতিয়াও মানে তথাপিও আপুনি বহুত আগুৱাই গৈছে বাইদেউ আপুনি ইমান সুন্দৰ সুন্দৰ আপুনি ৰেচিপিজবিলাক দেখুৱাই থাকে আমাক আমাৰ ভাল লাগে চাই পেলাই ৰেচিপি কৈ দিওঁ চবকে মই চুপাই চাপাই নাৰাখোঁ কিয়নো মোৰ হাত দুখন কোনো লৈ যাব নোৱাৰে ৰেচিপিটোতো মই দি দিলেও মোৰ কথা নাই এই হাত দুখন লৈ যাব নোৱাৰে কাৰণে মই ৰেচিপিটো দিয়াত মোৰ কিয় মই কি প্ৰণালী কৰোঁ কেনে দি দিওঁ কোনোবাই খুজিলে মই দি দিওঁ কিন্তু বাইদেউ আপুনি এতিয়া আমাৰ আগতে আমাৰ যে গেষ্ট আহিছিলে অতিথি আহিছিলে আমাক কৈ থৈ দিছিলে যে আমি আমাক এইখিনি এইখিনি লাগিব মই তেনেকৈ আমি ৰেডি কৰি ৰাখিছিলোঁ কিন্তু আপুনিতো মোক একোৱেই কোৱা নাই আচ্ছা কোৱাচোন তোমাৰ পাকঘৰত কি কি আছে মোৰ পাকঘৰত আপোনাৰ আলু আছে পিঁয়াজ আছে তাৰপাছত দেখিছোঁ নহয় মিঠাতেল আছে তাৰপিছত বাকী আপুনি মছলাখিনিতো পাব চিষ্টাৰ মছলা গোটেইখিনিয়ে আছে নন ভেজ কিবা আছেনে আছে মুৰ্গী মাংস আমি থৈ দিছোঁ মুৰ্গী মাংস আছে আছে আচ্ছা মুৰ্গী মাংস আছে যদি আৰু কি মছলা আছে কৈ দিয়াচোন মছলা আপোনাৰ গোটেইখিনিয়ে আছে আমি যিহেতু আমাৰ চিষ্টাৰ মছলা আমাক তিল আছে তিল আছে ঠিক আছে মই তিলেদি মুৰ্গী মাংস বনাই দিম তিলেদি মুৰ্গী মাংস বাহ বঢ়িয়া অল টাইম ফেভৰেট একদম বঢ়িয়া তেতিয়াহ'লে বলক আপোনাক মই জুৱানলৈ লৈ যাওঁ আহক আহক বাইদেউ জুইত যে বনালে খোৱাবোৰ বৰ মানে সোৱাদ লগা হয় নহয় সেইকাৰণে আইতাহঁতৰ আমি খোৱাবিলাক সোৱাদ পাওঁ মই কৈছিলোৱে জানে প্ৰথম শ্ব'টোতে যে সেই আগৰ দিনলৈ উভতি মইতো একদম ল'ৰালি কালত যোৱা নিচিনা লাগিছে আইতাৰ পাকঘৰ বহক বাইদেউ মই আপুনি কোৱা বস্তুখিনি আপোনাক মই মুৰ্গী মাংসখিনি ৰেডি কৰি দিওঁ তাৰপাছত তিল তিল আৰু আৰু কি লাগিব তেল আৰু তেল পিঁয়াজ নহৰু আদা বটা আৰু মছলাখিনি ইয়াত চব আছে ঠিক আছে তেলটো আছে মই আপোনাক তিলখিনি যোগাৰ কৰি দিছোঁ বাইদেউ এইখিনিতে মই থৈছোঁ মই আপোনাক দেখুৱাই লৈছোঁ ৰ'ব আগতে এইখিনি আপোনাৰ তিল বটা এইখিনি আপোনাৰ আদা নহৰু পিঁয়াজ ৰুকি থোৱা আছে অকণমান কেঁচা জলকীয়া আৰু আপোনাৰ এইটো নহৰু ঠিক আছে হ'ব মই এইখিনিতে থৈ দিছোঁ আৰু মই মই মুৰ্গী মাংসখিনি লৈ আহিছোঁ এইখিনি আমাৰ আছিলে ধোৱা আছে একদম বঢ়িয়াকৈ আৰু বাকী কেৰাহী এইখনেই লওঁ নেকি এইখনেই লওঁ জুইটোৱে খালি আপুনি মোক কৈ থাকিব হা বাইদেউ কেৰাহীখন গৰম হৈছে তেলটো তেলটো দি লওঁ বেছি তেল নালাগে এইখিনি মাংসৰ কাৰণে সেইখন এইখন দিয়া মই চামুচ আছে নেকি অঁ আছে আছে অলৰেডি বহুত বেছি জুইটো বেছি হৈ গৈছে মই লৰাই দিওঁ এই পটককৈ মানে হেৰি হৈ যায় পিঁয়াজ আপোনাৰ আৰু লাগিব লাগিব এক দুটা নহৰু বটা নহৰু ওৱান টেবুল স্পুনমান দিলে হ'ব আচ্ছা আৰু কেঁচা জলকীয়া দুটামান থৈ দিয়া এই পিঁয়াজটো আৰু নালাগে দুটা লাগিব দুটা লাগিব আচ্ছা ঠিক আছে এতিয়া মই কাটি দিম মই কাটি ল'ম তুমি নালাগে এইটো কল সোনকালে হ'ব মই সৰু সৰুকৈ কটা নাই কিন্তু নালাগে সৰুকৈ কাটিব নালাগে এনেও এইটো চব গলিয়ে যাব কটাৰীখনৰ ধাৰটো কম নেকি মই জুইত বনোৱাৰ সোৱাদটো বৰ বেলেগ হয় বেলেগ ধৰণৰ কিয়নো জুইটো মেইনটেইন কৰাটো বৰ প্ৰব্লেম কিন্তু ন গেছ হ'লে আমি পিটিকি চিম কৰি দিওঁ সেইটো আমাৰ অভ্যাসৰ ওপৰত কথা এতিয়া এনেকৈয়েতো আমাৰ
আইতা হতে তো এনেকে বনাইছিল মা হতে কিন্তু বনোয়া নাই দে গেসতে বনাইছিল আমার মা হতে নাই বনা দি হালধি নিমখ তোমার সিস্টার মশলা আমার সিস্টার মশলার এ হালধি সিস্টার মশলা কিন্তু মোর পাকঘরতে থাকে আছে ন খুব ভাল জানে আর মানে মই নিজে জড়িত হইছো কারণ নহয় কিন্তু মানে মই তো জড়িত নহয় কিন্তু মোর তাত আছে ভাল পাই ন মানে অকমান দিলেই হয় গুণটো বড় ধুনিয়া ওলাই দিটো বড় ভাল নিমখ সদায় আন্দাজ মতে মোৰ আকৌ শাহু মায়ে খুব ভাল ৰান্ধে মোৰ শাহুৱে খোৱা বনাই বিৰাট ভাল পায় খুৱায়ো বিৰাট ভাল পায় আৰু খোৱা বনোৱা মানুহে খুৱাই খুব ভাল পায় খুৱাই ভাল পায় খুৱাই ভাল পায় মানে কিয় আচলতে মই ভাবোঁ কি এই যে খাই সোৱাদ বুলি কয় তেতিয়া সেইটো ডাঙৰ এটা মানে ইনস্পিৰেশ্যন বুলিও ক'ব পাৰি যেন মানে সেই হয় আৰু ক'লে ভাল লাগে আৰু আৰু কিছুমান সৰু সৰু কিটিপ থাকে অঁ জিৰা গুড়িটো দিম এইটো জিৰা গুড়িটো হয় নহবা ধনিয়া এইটো ধনিয়াটো মই এতিয়া ইয়াতে ধনিয়া গুড়ি ডেৰ চামুচ দিলোঁ হা আৰু জিৰা গুড়ি অকণমান চিষ্টাৰৰে চিষ্টাৰৰে জিৰা গুড়ি ভাল দেই এৰোমাটো বৰ ধুনীয়া এৰোমা একদম ৰোষ্ট কৰি পেলাই যেতিয়া গুড়ি কৰা একদম তেনেকুৱা এইটো এৰোমাটো ভাল মই গুন্ধি চালোঁ জিৰা গুড়ি ধনিয়া গুড়ি সমান সমান দিবা সমান সমান নহয় গুড়ি মানে বাইদেউ মই আকৌ কওঁ এতিয়া আপুনি প্ৰথম তেল দিলে তাতে আপুনি পিঁয়াজ বাটা অকণমান দিছে তাতে মাংসখিনি লৰালে তাৰপাছত আদা নহৰু দিলোঁ আদা নহৰু পেষ্টটো দিলোঁ আদা নহৰু পেষ্টখিনি দিলে কেঁচা জলকীয়া দিলে তাৰপাছতে নিমখ হালধি হালধি নিমখ কেঁচা জলকীয়া তাৰপাছত আৰু এতিয়া আপুনি দিলে জিৰাৰ গুড়ি আৰু ধনিয়াৰ গুড়ি হয় এইটো যিহেতু তিল চিকেন সেইকাৰণে ইয়াতে জলকীয়া গুড়ি চুৰি নপৰে আচলতে এইটো আমাৰ অসমীয়া ব্যঞ্জন কিন্তু পাৰম্পৰিক নহয় কিয়নো পাৰম্পৰিকত আমাৰ অসমীয়া পৰম্পৰাত তোমাৰ চিকেনটো নাহে কেতিয়াও চিকেন আমাৰ পাকঘৰত নাছিলে হাঁহ আছে আৰু পাৰ আছে আৰু ছাগলী মাংস হয় কিন্তু আমাৰ বহুত পাকঘৰত এতিয়াও নোসোমায় তিল দিয়া মুৰ্গী মাংসটো মানে আমাৰ এতিয়াৰ পৰা মানে সেইকাৰণে মই কৈছোঁ আমাৰ অসমীয়া খাদ্য কিন্তু পাৰম্পৰিক সেইটো সেই পাৰম্পৰিক বনাব লাগিলে মই মাছত দেখুৱাব পাৰিলোঁ হয় হাঁহত কিমান সোৱাদ নালাগে তিলটো মাছ আৰু মুৰ্গী মাংসতে ভাল লাগে পাৰম্পৰিক বুলি ক'লে হাঁহটো আহি যায় হাঁহটো আহিব আৰু পাৰ আহিব তোমাৰ কণীওটো নাখাইছিল আগত এতিয়াও বহুত পাকঘৰত নোসোমায় মুৰ্গীটো মই এটা কথা নাখাইছিলোঁ অঁ এতিয়া আপুনি আপুনিতো বাহিৰলৈ গৈ থাকে মানে অসমৰ বাহিৰলৈতো গৈ থাকে আপোনাৰ কেনেকুৱা ভাৱ হয় আপোনাৰ ভাৱ হয় নাই যে মানুহখিনিয়ে অসমীয়া খাদ্য চাব বিচাৰে বা অঁ বিচাৰে বিচাৰে মই কলিকতাত যেতিয়া মই প্ৰগ্ৰাম কৰিছোঁ মানে ৱেষ্ট বেংগলত তেতিয়া মোক তেওঁলোকে নিজে কৈ দিছে যে আপুনি আপোনাৰ আপোনাৰ ৰান্না বানান যেতিয়া কৈছে যে আছামী ৰান্নাই বানানতে খুবেই ভালো হ'ব আপুনি আছামীৰ ৰান্নাই বানান তেতিয়া মোৰ কিমান ফূৰ্তি লাগিছে মানে মই ক'ব নোৱাৰোঁ কিয়নো তাহাঁতেতো ইমান মছলা চছলা দিয়ে তেল চেল দিয়ে ইয়াত অকণমান পানী দিব লাগিব এতিয়া আহা অলপমান দি দিয়া দি দিওঁ অঁ আৰু নালাগে উতলিব দিয়া এয়া চোৱা শব্দ এটা হৈছে শুনি পাইছে থপ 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 থপকৈ সেইটো হ'ল উতল অহাৰ শব্দ আৰু যেতিয়া থপ থপকৈ শব্দ হয় তেতিয়া জানিবা যে হয় মাংসটো হৈ আহিছে আৰু সেইটো সোৱাদ হ'ব মানে সেইটো লক্ষণ হয় নেকি বাইদেউ আচ্ছা প্ৰিয় দৰ্শক দেখিলে নে কি ক'লে বাইদেউ তিলৰ গুড়িখিনি দিয়া বৰ ধুনীয়া কথা ক'লে দেই আজি
তাৰমানে মই কেতিয়াবা খোৱা বনালে যেতিয়া এনেকুৱা ঠপ ঠপ শব্দ হয় তেতিয়া তুমি জানিবা যে এইটো পাৰফেক্ট মোৰ হাজবেণ্ডে কিন্তু বেয়া হ'লেও কয় ইচ ইমান ভাল বনাইছ এনেকৈ মোৰ খোৱা বনোৱাত বিৰাট চখ বাইদেউ মই সঁচাকৈ খুব বেছিকৈ ভালকৈ বনাব নাজানো মানে খুব সোৱাদ লগাকৈ বনাব নাজানো মই নাই ন সৰু সৰু ছোৱালী ন এইবিলাক আহি যাব যেতিয়া কিন্তু মই বনাই বিৰাট ভাল পাওঁ মোৰ সেইদিনাখন চিতল মাছ আনিছিলে ঘৰৰ কেইপিচমান আছিলে মই শাহুক ফোন কৰিলোঁ যে এনেকৈ মা চিতল মাছ আনিছে এই মই চব হেৰি কৰোঁ বিলাহী দুটা আৰু পিঁয়াজ দুটা হেৰি কৰি পেলাই মিক্সিত মাৰিলোঁ মাৰি পেলাই বনাই দিওঁ আৰু তেনেকৈ পটককৈ তাৰপিছত মোৰ শাহুৱে ক'লে নাই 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 মুঠা বনা মুঠা বনা মুঠাটো জানে ন মই কৈছোঁ হা মই কেনেকৈ বনাম চামুচেদি এৰুৱাব লাগিব মই ভিডিঅ' কলত থৈ লৈছোঁ তাৰপিছত চামুচেৰে এৰুৱাইছোঁ অকণ অকণকৈ তাৰপিছত কাঁইটবিলাক বাচিলোঁ গোটেই হেৰিখিনি এতিয়া মই এইটো হেৰি দিম হ হাতেদিয়ে দি দিওঁ অঁ নিশ্চয় নিশ্চয় আপুনি যদি চামুচ নালাগে সেই অকণ অকণ চামুচ নালাগে এইটোতো তিলৰ গুড়ি নৰ্মেল তিলৰ গুড়ি দি দিলি ন জলকীয়া লাগিব নেকি বাইদেউ জলকীয়া দুটা দিব পাৰা দিছোঁ এনেই মই দুটা এনেই ওপৰতে দি দিওঁ নেকি না দিয়া দুইফাল কৰি পেলাই দুইফাল কৰি দিওঁ ন হৈ গৈছে হৈ গৈছে এতিয়া মই এটা কাম কৰোঁ এই বস্তুখিনি ৰাখি মানে মাংসখিনি ৰাখিবলৈ মই এটা আপোনাক ধুনীয়া বাতি এটা আনি দিওঁ মুৰ্গী মাংস তিলেৰে সৈতে আপোনাক বাতি এটা আনি দিছোঁ ইমান ধুনীয়া লাগিছে মুৰ্গী মাংসখিনি দেখিবলৈ ইমান কম সময়ত হৈ গ'ল বাহ আমাৰ দৰ্শকসকলক দেখুৱাই লওঁ এয়া চাওক দৰ্শকসকল আমাৰ তিলৰ মুৰ্গী মাংস একদম ৰেডি জুইত বনাই যিহেতু জুইত বনাইছে গতিকে সোৱাদ যে কেনেকুৱা হ'ব কেনেকুৱা সোৱাদ হয় তোমালোকে খুব বেছি ভাল হ'ব যে আমি দেখিয়ে ধৰিব পাৰিছোঁ তেনেহ'লে মই এটা কাম কৰোঁ এইখিনি মই টেবুলত থৈ দিওঁ বাইদেউ আৰু মই কেৰাহীখন নমাই থৈ দিওঁ বাইদেউ মই ভাতকেইটা বনাই থৈছিলোঁ মই ইয়াত পৰিৱেশন কৰি লৈ আহিছোঁ ৰ'ব ইমান ধুনীয়া ভাতটো সজাই আনিছা আপুনি ইমান ধুনীয়াকৈ তিলৰ মুৰ্গী মাংস বনাই দেখুৱাইছে আমাক বা শিকালে আমাক খাই বা কেনে হৈছে সেইটোহে আচল কথা মই আপোনাক প্ৰথমতে দিওঁনে ধোঁৱা ওলাই আছে মই দিওঁ নেকি তোমাক অঁ একদম দিয়ক না বাইদেউ এনেকৈ যে ভাল লাগে গৰম গৰম একদম মোক এনেকৈ ভাল ভাল আৰু কিছুমান খাদ্য বনোৱা শিকাই দিব না তুমি মোক ফোন কৰিবা মই একদম কৰিম দিনি কাৰণে তোমাক এই উঠাই দিছোঁ ঠিক আছে এতিয়া খাই চোৱা কেনেকুৱা হৈছে দিয়ক আমি খাই চাওঁ এবাৰ নিমখ অকণমান বেছি হৈছে ন বাইদেউ কেনেকুৱা সোৱাদ লগা হৈছে কেনেকুৱা ধুনীয়া হৈছে বাইদেউ আপোনাৰ হাতত সঁচাকৈ যাদু আছে নাই নাই চবৰে যাদু আছে তোমালোকৰ হাততো আছে না সঁচাকৈ কৈছোঁ মই দৰ্শকসকলক বুজাব পৰা নাই যে এই মুৰ্গী মাংসখিনি তিল দি যে বনাইছে জুইত বাইদেউ এনেকুৱা ধুনীয়া হৈছে নহয় আৰু আপুনি প্ৰতিটো বস্তুৱে খুব মেজাৰ দিছে আমি দেখিব মানে ধৰিব পাৰিছোঁ আপুনি একদম জোখে জোখে জোখ জোখটো লাগিবই চবতেই জোখ লাগে বিৰাট বঢ়িয়া হৈছে বাইদেউ এইখিনি খাবলৈ কিন্তু মোক সময় লাগিব আমি আমাৰ সময়ো শেষ হৈ আহিছে আমি প্ৰথমতে বিদায় লৈ লওঁ তাৰপিছত আমি আকৌ আৰম্ভ কৰিম প্ৰিয় দৰ্শক আশা কৰিছোঁ আমাৰ আজিৰ এই খণ্ডটি আপোনালোকে উপভোগ কৰি নিশ্চয় ভাল পালে মিতালী বাইদেউ ইমান ধুনীয়াকৈ বনাইছে আৰু সঁচাকৈ বাইদেউ এগৰাকী খাদ্য বিশেষজ্ঞ আৰু ইমান তেওঁ ধুনীয়া ধুনীয়া খোৱা বনায় আৰু আজি যিটো তেওঁ
খাদ্য আমাক প্রস্তুত করলে আজি যেটা বনায় দেখালে সচাকই খুব ধুনিয়া হয়েছে খাবলে খুবই সোয়াদ লগা হয়েছে আপনাদের এয়া এটা আমার পূজা আহি আছে শারদীয় দুর্গা পূজা একদম সম্মুখত গতি আপনাদেরও এবার এই তিল দিয়া মুরগি মাংস বনায় চাওক নিজের ঘরের পরিয়ালের সদস্য সকলক খাওক নিশ্চয় তো খুব সুখী হব গতি আপনাকে প্রসেসটা গম পালে কি আছে ইয়াতে গম পাইছে গতি এটা বনায় চাওক এবার মানে পুনের আপনার মাজলে উভতি আহিম লো আহিম লগত আন এগারী বিশেষ অতিথি চাই থাকিব সিস্টার মশলা প্রেজেন্স মুর পাকঘর বাইদেউ এটেক